রাজনৈতিক বাতাবরণৰ বিষয়খিনি আচলতে মই এই মুহূৰ্তত কোৱাৰ কোনো যুক্তিযুক্ততা নাই, যদিও মই যিহেতু কোনো ৰাজনৈতিক দলৰ মই ব্যক্তি নহয়, তথাপিতো সামাজিক এজন যুৱক হিচাপে মোৰ কিন্তু ক'বলগীয়া আছে। প্ৰথম কথা হ'ল যে কটন মহাবিদ্যালয়ৰ নিচিনা এটা গৰিমা থকা অনুষ্ঠানত তেখেতক আচলতে সন্মান দিবৰ কাৰণেহে তেখেতক মাতিছিল, কাৰোবাক গালি পাৰিবৰ কাৰণে নহয়। সেইকাৰণে সন্মান ল'ব জানিব লাগে প্ৰথম কথা। দ্বিতীয় কথা হ'ল যে তেওঁ আচলতে কোনো মিডিয়া পাৰ্চনে বা সাংবাদিকসকলে তেওঁক সোধা নাছিল যে এ জি পি ভাল নে বেয়া জাতীয় পৰিষদ, এই কথাটো সোধা নাছিল। তেওঁ নিজেই উজাচি তেওঁ আচলতে বিষয়খিনি বিতৰ্কলৈ তেওঁ সোমাই গৈছে। এইটো হ'ল দ্বিতীয় কথা। আৰু তৃতীয় কথাটো মই ক'ব খুজিছোঁ যে কি, যে জুবিন গাৰ্গ আচলতে ৰাইজৰ এটা কণ্ঠ, এই কথাষাৰ যাদুকৰ কণ্ঠ। আমি নতুন প্ৰজন্মই হওক বা আজি ভৱিষ্যত প্ৰজন্মই আৰু আজি সুধীৰ সমাজেও তেওঁক স্বীকাৰ কৰি লয়, কিন্তু এটা কথা ঠিক, তেওঁ এই যিবিলাক অপপ্ৰয়োগ যিটো শব্দ, যিটো অব্যৱহৃত যিটো শব্দ, অবাঞ্ছিত যিটো শব্দ, ফটুৱা জাতীয় পৰিষদ এটা ফটুৱা দল, কা আন্দোলন কৰি আচলতে তেওঁলোকে গঠন কৰিলে, এনেকুৱা বাক্যবান কৰাটো আচলতে হাস্যকৰ। যাৰ কাৰণে নেকি এই কথা এইকাৰণেই ক'ব লাগিব, আমি বিভিন্ন ছ'চিয়েল মিডিয়াত দেখিছোঁ যে কা আন্দোলনৰ পাছত প্ৰথম মুখ্যমন্ত্ৰীক ব্যক্তিগতভাৱে লগ কৰিবলৈ যোৱা মানুহটোৱে জুবিন গাৰ্গ। আৰু হিমন্ত বিশ্ব শৰ্মাৰ লগত প্ৰত্যেকটো কথাই, মাননীয় মুখ্যমন্ত্ৰী বৰ্তমানৰ, তেখেতৰ লগত প্ৰত্যেকটো বিষয়ে দাদা দাদা বুলি পেলাই তেখেতে বিজেপিৰ গানেৰে আচলতে ৰাইজক ভোটাৰ আকৰ্ষণ কৰা মানুহজনেই হ'ল জুবিন গাৰ্গ। গতিকে তাৰ মানে আৰু বৰ বিশেষ জুবিন গাৰ্গৰ ওপৰত ক'বলগীয়া নাই। কিন্তু তাতোতকৈ ডাঙৰ কথাটো হ'ল কি, যে এই ফটুৱা যিটো শব্দ, সেই শব্দটো আচলতে এই যে ওপৰলৈ থু দিলে নিজৰ মূৰৰ ওপৰতে পৰে, গতিকে তেওঁ নিজেই আচলতে ফটুৱা। এইকাৰণেই কৈছোঁ, তেওঁ যেতিয়া এটা ৰাজহুৱা স্থানত গীত পৰিৱেশন কৰে, যেতিয়া তেওঁ কাপোৰটো যেতিয়া খুলি দলি মাৰি দিয়ে, সেইটো জানো আইন বিৰোধ নহয়। আৰু যেতিয়া তেওঁ মাদক দ্ৰব্য সেৱন কৰি পেলাই বেয়া অভদ্ৰ যিটো আচৰণে মানুহক এতিয়া ব্যতিব্যস্ত কৰি তোলে, সেইটো জানো তেওঁ অপৰাধ নহয়, আইন নহয়, আইন তেওঁৰ কাৰণে জানো প্ৰযোজ্য হৈছে। গতিকে মই ভাবোঁ যে জুবিন গাৰ্গৰ কাৰণে এইখিনি নতুন প্ৰজন্মই বাট চাই ৰৈ আছে। গতিকে জুবিন গাৰ্গে সেই নতুন প্ৰজন্মখিনিক যাতে বিকলাংগ কৰি থৈ নাযায়, পংগু কৰি থৈ নাযায়, তাৰ কাৰণে কিন্তু জুবিন গাৰ্গে সচেতন হোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই এই মুহূৰ্তত অনুভৱ কৰোঁ। ৰাজনৈতিক বাতাবৰণৰ বিষয়খিনি আচলতে মই এই মুহূৰ্তত কোৱাৰ কোনো যুক্তিযুক্ততা নাই, যদিও মই যিহেতু কোনো ৰাজনৈতিক দলৰ মই ব্যক্তি নহয়, তথাপিতো সামাজিক এজন যুৱক হিচাপে মোৰ কিন্তু ক'বলগীয়া আছে। প্ৰথম কথা হ'ল যে কটন মহাবিদ্যালয়ৰ নিচিনা এটা গৰিমা থকা অনুষ্ঠানত তেখেতক আচলতে সন্মান দিবৰ কাৰণেহে তেখেতক মাতিছিল, কাৰোবাক গালি পাৰিবৰ কাৰণে নহয়। সেইকাৰণে সন্মান ল'ব জানিব লাগে প্ৰথম কথা। দ্বিতীয় কথা হ'ল যে তেওঁ আচলতে কোনো মিডিয়া পাৰ্চনে বা সাংবাদিকসকলে তেওঁক সোধা নাছিল যে এ জি পি ভাল নে বেয়া জাতীয় পৰিষদ, এই কথাটো সোধা নাছিল। তেওঁ নিজেই উজাচি তেওঁ আচলতে বিষয়খিনি বিতৰ্কলৈ তেওঁ সোমাই গৈছে। এইটো হ'ল দ্বিতীয় কথা। আৰু তৃতীয় কথাটো মই ক'ব খুজিছোঁ যে কি, যে জুবিন গাৰ্গ আচলতে ৰাইজৰ এটা কণ্ঠ, এই কথাষাৰ যাদুকৰ কণ্ঠ। আমি নতুন প্ৰজন্মই হওক বা আজি ভৱিষ্যত প্ৰজন্মই আৰু আজি সুধীৰ সমাজেও তেওঁক স্বীকাৰ কৰি লয়, কিন্তু এটা কথা ঠিক, তেওঁ এই যিবিলাক অপপ্ৰয়োগ যিটো শব্দ, যিটো অব্যৱহৃত যিটো শব্দ, অবাঞ্ছিত যিটো শব্দ, ফটুৱা জাতীয় পৰিষদ এটা ফটুৱা দল, কা আন্দোলন কৰি আচলতে তেওঁলোকে গঠন কৰিলে, এনেকুৱা বাক্যবান কৰাটো আচলতে হাস্যকৰ। যাৰ কাৰণে নেকি এই কথা এইকাৰণেই ক'ব লাগিব, আমি বিভিন্ন ছ'চিয়েল মিডিয়াত দেখিছোঁ যে কা আন্দোলনৰ পাছত প্ৰথম মুখ্যমন্ত্ৰীক ব্যক্তিগতভাৱে লগ কৰিবলৈ যোৱা মানুহটোৱে জুবিন গাৰ্গ। আৰু হিমন্ত বিশ্ব শৰ্মাৰ লগত প্ৰত্যেকটো কথাই, মাননীয় মুখ্যমন্ত্ৰী বৰ্তমানৰ, তেখেতৰ লগত প্ৰত্যেকটো বিষয়ে দাদা দাদা বুলি পেলাই তেখেতে বিজেপিৰ গানেৰে আচলতে ৰাইজক ভোটাৰ আকৰ্ষণ কৰা মানুহজনেই হ'ল জুবিন গাৰ্গ। গতিকে তাৰ মানে আৰু বৰ বিশেষ জুবিন গাৰ্গৰ ওপৰত ক'বলগীয়া নাই। কিন্তু তাতোতকৈ ডাঙৰ কথাটো হ'ল কি, যে এই ফটুৱা যিটো শব্দ, সেই শব্দটো আচলতে এই যে ওপৰলৈ থু দিলে নিজৰ মূৰৰ ওপৰতে পৰে, গতিকে তেওঁ নিজেই আচলতে ফটুৱা। এইকাৰণেই কৈছোঁ, তেওঁ যেতিয়া এটা ৰাজহুৱা স্থানত গীত পৰিৱেশন কৰে, যেতিয়া তেওঁ কাপোৰটো যেতিয়া খুলি দলি মাৰি দিয়ে, সেইটো জানো আইন বিৰোধ নহয়।
আৰু যেতিয়া তেওঁ মানৱ দ্ৰব্য সেৱন কৰি পেলাই বেয়া অভদ্ৰ যিটো আচৰণে মানুহক এতিয়া ব্যতিব্যস্ত কৰি তোলে, সেইটো জানো তেওঁ অপৰাধ নহয়, আইন নহয়, আইন তেওঁৰ কাৰণে জানো প্ৰযোজ্য হৈছে। গতিকে মই ভাবোঁ যে জুবিন গাৰ্গৰ কাৰণে এইখিনি নতুন প্ৰজন্মই বাট চাই ৰৈ আছে। গতিকে জুবিন গাৰ্গে সেই নতুন প্ৰজন্মখিনিক যাতে বিকলাংগ কৰি থৈ নাযায়, পংগু কৰি থৈ নাযায়, তাৰ কাৰণে কিন্তু জুবিন গাৰ্গে সচেতন হোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই এই মুহূৰ্তত অনুভৱ কৰোঁ।